এইবাৰ মন্ত্রী কন্যার হইতে জুবিন গার্গর শিকার মন্ত্রী যোগেন মোহনর কন্যা ধ্যানি মোহন এগৰাকী ধ্যানি মোহনর হইতে জুবিন গার্গে এইবাৰ আৰম্ভ কৰিছে শিকার এক নতুন অভিযান পিছে কি নতুন পরিকল্পনাত নামিছে জুবিন গার্গ এখন নতুন সিনেমা শিকার আৰু বাহিৰৰ প্ৰডাকশ্যন লণ্ডনৰ প্ৰডিউচাৰ কেইবাদিনো শ্বুট কৰিম আমি আৰু মই অকণমান দুদিন দেৰিকৈ আহিছোঁ কাৰণ মোৰ শ্বট পেট দেৰিকৈ আছিলে হয় দেৱাংকৰ বৰগোহাঁইৰ পৰিচালনাৰে এয়া নতুন অসমীয়া ছবি চিকাৰৰ দৃশ্যগ্ৰহণ মৰাণৰ খোৱাংচাহ বাগিচাত বিগত কেইবাদিনো ধৰি বাহৰ পাতি আছে 125 জনীয়া ইউনিটটোৱে চাহ বাগিচা কেন্দ্ৰিক কাহিনীৰ এই ছবিখনত এক আদিবাসী যুৱকৰ চৰিত্ৰত মুখ্য ভূমিকাত অভিনয় কৰিছে জুবিন গার্গে কৰিছে ছবিখনৰ সংগীত পৰিচালনাও চাহ বাগিচা ষ্টৰী চাহ বাগিচাৰ পৰা ষ্টাৰ্ট হয় হৈ পেলাই গৈ ষ্টৰীটো গৈ লণ্ডন পায়গৈ তেনেকুৱা ধৰণৰ ষ্টৰী আৰু একশ্যন চেকশ্যনো আছে সেইবিলাক লণ্ডনত হ'ব মই কিতাপবিলাক কৰিছোঁ বাগানীয়ালৰ কাৰণে মিউজিকৰ কাম মই অলমষ্ট ফিনিছ কৰিছোঁ বাহিৰৰ আৰ্টিষ্ট আৰু বহুতে কাম কৰিছে বাহিৰৰ কেমেৰামেন বাহিৰৰ ষ্টাণ্ট মাষ্টাৰ আছে তেওঁলোকে কাম কৰিছে এই ছবিখনতে দৰ্শকে নায়িকাৰ চৰিত্ৰত দেখিবলৈ পাব এখন নতুন মুখ অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী যোগেন মোহনৰ কন্যা ধ্যানি মোহনক খোৱাং আৰু টিংখাং চাহ বাগিচাত চলি থকা দৃশ্যগ্ৰহণত এইদৰে ব্যস্ত হৈ আছে মন্ত্ৰী কন্যাগৰাকীও কৰি বহুত ভাল লাগিছে বহুত ইম্পৰ্টেণ্ট মানুহৰ লগত মই কাম কৰিবলৈ সুযোগ পাইছোঁ ভেৰি গ্ৰেটফুল ভেৰি লাকি আশা কৰোঁ আপোনালোকে ভাল পায় কেৱল মন্ত্ৰী কন্যাৰ অভিনয়তে নহয় ছবিখনত নতুনত্ব প্ৰদানৰ উদ্দেশ্যে অনা হৈছে বলিউড আৰু হলিউডৰো কেইবাগৰাকীও অভিনেতা আচ্ছা লাগ ৰহা হ্যা ক্যোঁকি য়ে ফার্স্ট টাইম মই কিছি অ্যাসামিজ ফিল্ম মে কাম কৰ ৰহা হুঁ অৰ য়ে এক নেগেটিভ ৰোল হে ভিলেন কা অৰ মেৰে সাথ দো এক্টৰ অৰ হে তো হম তিনো ভিলেন প্লে কৰ ৰহে হে অৰ জব ভি কোই চিজ আপ ফার্স্ট টাইম কৰতে হে তো এক অলগ হি কিসম কা উৎসাহ হোতা হে ফিৰ এক ৰিজনাল ফিল্ম হে ৱো ভি আসাম কি তো ইয়ে পেলা এক্সপিৰিয়েন্স হে অৰ আই লুক ফৰৱাৰ্ড টু ইট 30% দৃশ্যগ্ৰহণ অসমতে হোৱাৰ বিপৰীতে ছবিখনৰ 70% দৃশ্যগ্ৰহণেই কৰা হ'ব লণ্ডনত জুবিন গাৰ্গৰ লগতে পত্নী গৰিমা শইকীয়া গাৰ্গৰো আশা ৰাইজে মৰমেৰে আদৰি ল'ব ছবিখন ভাল চিনেমা হ'ব বুলি আশা কৰিছোঁ বেলেগ ধৰণৰ আৰু অকণমান আনকনভেনশ্যনেল চ' নেক্সট ইয়েৰ ৰিলিজ কৰিম আমি খুব ভাল লাগিছে এটা নতুন এক্সপিৰিয়েঞ্চো আৰু বহুত কথা শিকিবলৈ পাইছোঁ গতিকে এখন ভাল ছবি হ'ব বিগ ছুপাৰ বিগ বাজেটৰ মৰাণৰ পৰা পূৰ্ণানন্দ শইকীয়া আৰু টিংখাঙৰ পৰা ত্ৰিদীপ ভট্টাচাৰ্য ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত